অলপ কৰিব লগা কাম আছে, যিহেতু ৰহাৰ যদিও মই এম এল এ নহয়, বৰ্তমান শশী দাস ডাঙৰীয়া এম এল এ, কিন্তু মই ইয়াতে এম এল এ আছিলোঁ, গতিকে ৰহা মানুহখিনি আমাৰ নিজৰ, শশী দাসৰ যেনেকৈ নিজৰ মোৰো নিজৰ, গতিকে কৰিবলৈ চেষ্টা কৰিয়ে থাকোঁ। মই এইবাৰো আমি যথেষ্টখিনি কাম ৰহা সমষ্টিত কৰিছোঁ, প্ৰায় মই ভাবোঁতো 30-40 কোটি টকা ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টে এই বছৰো ৰহা সমষ্টিত দিছে, গতিকে ডেফিনেটলি অহা বছৰো দিম। ৰহা সমষ্টিৰ যিখিনি কাম আছে পৰ্যায়ক্ৰমে নাইকিয়া কৰিম বা পৰ্যায়ক্ৰমে শেষ কৰিম। টেকনিকেলি অলপ ইছ্যু আছে, টেকনিকেল ইছ্যু আছে, কিন্তু যিমানেই মাটি দিওঁ, যোৱাবাৰো বহুতখিনি কৰিছোঁ, মাটিটো তললৈ বহি বহি গৈ থাকে। কিন্তু ফাৰ্দাৰ এটা ভাল ষ্টাডি কৰিব লাগিব, ষ্টাডি কৰিলে বা আমি যদি খুব ভালকৈ এটা কোনোবা এটা সংস্থাক দিওঁ, আই আই টিক দিওঁ বা আসাম ইঞ্জিনিয়াৰিং কলেজক দিওঁ, তেওঁলোকে নিশ্চয়কৈ বিশ্লেষণ কৰি উলিয়াব পাৰিব। কিন্তু কথাটো আমি যোৱাবাৰো চেষ্টা কৰিছোঁ, মাটিখিনি তললৈ বহি বহি যায়, কিয় বহি যায় সেইটো উলিওৱাৰ পাছত ডেফিনেটলি কিবা এটা কৰিম।